Hello everyone. So আজিৰ বিষয়বস্তুটো হৈছে ইন্ট্ৰডাকশ্যন টু লগাৰিথম। তো এইটো ভিডিঅ'ত আমি লগাৰিথম কি হয়, লগাৰিথমৰ ইউজটো কিহৰ কাৰণে হ'ল, আৰু লগাৰিথমৰ কিছুমান বেছিক প্ৰপাৰ্টিজ ইয়াত আলোচনা কৰা হ'ব। তাৰপিছত আমি ষ্টেপ বাই ষ্টেপ কুৱেশ্যন সলভ কৰিম ফ্ৰম বেছিক লেভেল টু যে এডভান্স লেভেল। ঠিক আছে, তো এতিয়া আমি আহিলোঁ ফাৰ্ষ্ট কুৱেশ্যন, হোৱাট ইজ লগাৰিথম। তাৰ আগতে মই এটা বস্তু ক'ব ওলাইছোঁ। আমি জানো 2 to the power 4 equal to 16। অ'কে, তো মোক যদি কোনোবাই কয় যে 2 to the power x equal to 14, find x, আমি xৰ ভেলু উলিয়াব লাগে য'ত 2 to the power x equal to 16 হয়। তাৰ কাৰণে আমি চিম্পলি লিখিম 16 equal to 2 to the power 4, আমি কম্পেয়াৰ কৰিম x equal to 4। অ'কে, এতিয়া যদি এই 16টোৰ সলনি আমি ইয়াত 15 কৰি দিওঁ, 16টোৰ সলনি আমি ইয়াত 15 কৰি দিলোঁ, তেতিয়া এক্সৰ ভেলু কি হ'ব? অ'কে, তো এনেবিলাক প্ৰব্লেমৰ কাৰণে আমি লগাৰিথমক ইন্ট্ৰডিউচ কৰিবলগীয়া হয়। কিন্তু আচলতে হয় কি এইটো লগাৰিথমটো? জাষ্ট ফৰগেট এবাউট ইট। লগাৰিথম আমি ধৰি ল'লোঁ এনেকুৱা এটা ষ্টাইল অফ ৰাইটিং টু ফাইণ্ড দিছ এক্স, এনেকুৱা এটা ষ্টাইল হয় য'ত আমি এক্সটো আমি উলিয়াব পাৰোঁ। চ' লেটছ টেক ইফ এ টু দি পাৱাৰ এক্স ইজ ইকুৱেল টু এম। যদি আমাৰ হাতত এনেকুৱা ধৰণৰ থাকে, এইটো সূচক বুলি কয়, য'ত এ টু দি পাৱাৰ এক্সটো সূচক হয়, যদি আমাৰ এইটো ফৰ্মত থাকে আৰু ইয়াতে এ আৰু এমটো হৈছে নোন, যিটো আমি জানো এ আৰু এমৰ ভেলুটো ছাপ'জ আমি জানো, কিন্তু আমাক এক্স ভেলুটো লাগে ফাইণ্ড কৰিবলৈ। তো এইটোৰ নিচিনা এক্সাম্পল, ইয়াত 2টো আমি জানো, 15টো আছে, তো আমাৰ এক্সটো লাগে। তো আমি এক্সটোক আমি লিখিম এনে এটা ষ্টাইলত লিখিলোঁ, য'ত আমাক এটা নাম দি দিলোঁ লগ বুলি, আৰু ইন টাৰ্মছ অফ 15 আৰু 2 আমাক এক্সটো লাগে, তো 15টো ইয়াতে লিখিলোঁ আৰু 2টো তলত লিখি দিলোঁ। ঠিক আছে, তো তেনেকৈ আমি জাষ্ট এটা নামকৰণ কৰিছোঁ। যদি এ টু দি পাৱাৰ এক্স ইকুৱেল টু এম হয়, আমি এক্সক লিখিম লগ এম বেছ এ, এনেকৈ পঢ়া হয়, লগ এম বেছ এ। ইয়াতে এটো হৈছে বেছত আছে আৰু এমটো আৰ্গুমেণ্ট। অ'কে, তো জাষ্ট তেনেকৈ লিখিলোঁ। অ'কে, এতিয়া কিছুমান ইম্পৰ্টেণ্ট কথা আহিব। আমি যিটো চেপ্টাৰৰ বিষয়ে পঢ়িবলৈ যাইছোঁ, সেই চেপ্টাৰটোত কিছুমান যেনেকৈ ইয়াত টাৰ্মিনলজি থাকে, যে ইয়াতে এমটোক যিহেতু আমি আৰ্গুমেণ্ট বুলি কওঁ, তো সেই এমৰ ভেলুটো সদায় পজিটিভ হ'ব লাগিব। অ'কে, এমৰ ভেলুটো কিয় পজিটিভ হ'ব লাগে? এমৰ ভেলুটো পজিটিভ হ'ব লগাৰ কাৰণ এটাই, এই ইয়াত লক্ষ্য কৰা, ইয়াত কি লিখা আছে, এ টু দি পাৱাৰ এক্স ইকুৱেল টু এম। এ টু দি পাৱাৰ এক্স এটা এক্সপনেনচিয়েল ফাংচন হয়, যিটো আমি ডিছকাছ কৰিম নেক্সট ক্লাছত। এক্সপনেনচিয়েল ফাংচনবিলাক সদায় পজিটিভ হয় আচলতে। তাৰ কাৰণে এমটো আমাৰ গ্ৰেটাৰ দেন 0, গতিকে এইটো আমি গ্ৰেটাৰ দেন 0 ল'ম, য'ত এইটো নট ইকুৱেল টু 0। এইটো হৈছে বেছ, মানে বেছটো আমি গ্ৰেটাৰ দেন 0 ল'ম, বাট নট ইকুৱেল টু 1। আৰু এমটো হ'ব লাগিব, যিটো আৰ্গুমেণ্টৰ আছে সেইটো আমাৰ ষ্ট্ৰিক্টলি গ্ৰেটাৰ দেন 0। অ'কে, তাৰ মানে লগ অফ -2, ইয়াতে ছাপ'জ কিবা 4 আছে, ইজ নট ভেলিড। তেনেকৈ লগ অফ 2 বেছ 1 ইজ নট ভেলিড, আৰু ইয়াত বেছটো 1 আছে। তেনেকৈ log of 4 minus 2 is not valid. Okay, so these things should be clear. এতিয়া
আমাৰ ইয়াতে এটা এক্সাম্পল দিয়া আছে ইফ 2 to the power x equal to 16 rest 2 to the power x equal to 16 তো আমাক যদি x লাগে আমি এটা যে ষ্টাইলত লিখিছোঁ এনেকুৱা log 6 লগৰ সমানকৈ 6 to মানে 16 to দিব আৰু তলত 2 to দিলে হ'ল এইটো এটা ষ্টাইল ৱে অফ ৰাইটিং অ'কে আমি কিছুমান প্ৰপাৰ্টিজত আহোঁ ফাৰ্ষ্ট প্ৰপাৰ্টি log of 1 base a এইটো যিকোনো নম্বৰ হ'ব পাৰে প্ৰভাইডেড a is greater than 0 তেতিয়াহ'লে তাৰ ভেলুটো 0 হ'ব প্ৰুফ কৰি চাওঁ আমি এটা বস্তু জানো যে a to the power 0 equal to 1 য'ত a is not equal to 0 আৰু ইয়াতে a is greater than 0 এইটো ইম্পৰ্টেণ্ট হয় বাৰু ইয়াৰ কাৰণে বাদ দিয়া আমাক যদি 0টো লাগে আমি কি ষ্টাইলত লিখিম 0টো লিখিলোঁ ইকুৱেল টু এইটোৰ লগত আমি লগ ইণ্ট্ৰডিউচ কৰোঁ আৰু এইটো তলত আহি যাব আৰু লগ এ তো মানে কি পালোঁ আমি log 1 base a equal to 0 তো এইটোৱে প্ৰুফড চিমিলাৰলি ছেকেণ্ড প্ৰপাৰ্টিত আমি কি কৰিম এইটো দিয়া আছে ইয়াৰ পৰা মানে আমি এটা নিজাকৈ আমি জানো a to the power 1 equal to a আমাক যদি 1টো লাগে 1ক আমি কি ষ্টাইলত লিখিম log এইটো a লিখিলোঁ ইয়াতে আৰু এইটো তলত গুচি যাব তলত মানে আমি এইটো আছিল আমাৰ সূচকত এতিয়া যদি আমি লগত লিখিব লাগে তাৰ কাৰণে এইটো বেছত আহি যাব এইটো a বেছত আহি যাব হেন্স প্ৰুফড তেনেকৈ আমি থাৰ্ড প্ৰপাৰ্টি এটা আছে থাৰ্ড প্ৰপাৰ্টিটোত কি কৈছে যে log mn মাল্টিপ্লাই হৈছে log mn বেছ a ইকুৱেল টু আমি দুটাক স্প্লিট কৰি দিম log m বেছ a আৰু log n বেছ a ইয়াৰ প্ৰুফটো আমি চাই লওঁ আমি ইয়াক ধৰিলোঁ x বুলি ইয়াক ধৰিলোঁ y বুলি আমি যদি ইয়াতে আকৌ এবাৰ লিখোঁ log m বেছ a ইকুৱেল টু x আৰু log n হ'ব log n বেছ a ইকুৱেল টু y অ'কে ইয়াৰ পৰা আমি কি পাম যদি আমাক mটো লাগে m ইকুৱেল টু আমি ইয়াতে লগ নোহোৱা কৰিম এইটো তলত যাব a to the power x এইটো কেনেকৈ হ'ল এইটো জাষ্ট ৰিভাৰ্চ কৰিছোঁ মই যদি এইটো দিয়া থাকে আমাক আমি ওপৰটো লিখিম ওপৰটো ইকুৱেল টু log of m এইটো তলত সোমাই যায় আৰু যদি এইটো দিয়া থাকে তেতিয়া এমৰ ভেলুটো লিখিম a to the power x অ'কে এইটো জাষ্ট এটা লিখাৰ ষ্টাইল হয় অ'কে তেনেকৈ log n বেছ a আছে তো এনৰ ভেলুটো লিখিম a to the power y আমি যদি m আৰু n মাল্টিপ্লাই কৰি দিওঁ m ইনটু n ইকুৱেল টু কি পাম a to the power x ইনটু a to the power y ইকুৱেল টু a to the power x plus y তো আমাৰ হাতত আছে a to the power x plus y ইকুৱেল টু mn চেম কথাই লিখিম a to the power x ইকুৱেল টু m এইটো যদি আমাৰ হাতত a to the power x plus y ইকুৱেল টু m থাকে যদি আমাক x plus yটো লাগে আমি কি লিখিম x plus y ইকুৱেল টু আমি ইয়াত লগ ইণ্ট্ৰডিউচ কৰিম লগ তলত হ'ব a ওপৰত হ'ব mn আমি কি কৰিছোঁ এইটো আছিল সূচকত আমি যদি আমাক ওপৰৰখিনি লাগে পাৱাৰটো লাগে তাৰ কাৰণে আমি এইটোক লগত লিখিম আৰু যদি আমাক লগত থাকে ইয়াৰ পৰা গ'লে আমি এনেকৈ আকৌ এনেকৈ মানে সূচকত লিখিম এইটো হৈছে লিখাৰ ষ্টাইলটো এতিয়া আমাৰ কি আহিব তো এইটোৱে হ'ল যিহেতু এইটো ইকুৱেল টু x প্লাছ y আকৌ এবাৰ লিখিলোঁ x মানে log m বেছ a প্লাছ log n বেছ a এইটোৱে প্ৰুফড তো এইটো কথা মনত ৰখা উচিত যে যদি ইহঁতৰ বেছ ছেম থাকে বেছ a থাকে বা মই এইটো ক'লোঁ যদি আমাক ৰাইট হেণ্ড ছাইডত থকাটো যদি আমাৰ হাতত থাকে এনেকুৱা যে log 4 বেছ 2
প্লাছ লগ 6 বেছ 2 যদি বেছ একে থাকে তেতিয়াহে দুয়োটা কম্বাইন হ'ব নহ'লে নহয় লগ এইটো বেছ 2 লিখিলোঁ তো 4 × 6 24 বেছ 2 এনেকুৱা হ'ব যদি এটা 3 থাকে এইটো যদি 3 থাকে তেতিয়া নহ'ব কম্বাইন নহ'ব অ'কে তো তেনেকৈ আমি ইয়াৰ লগত আমি এনেকৈ লিখিব পাৰোঁ যে আমি ইয়াতে আৰু এটা মাল্টিপ্লাই কৰি দিব পাৰোঁ যেনেকৈ লগ MNP বেছ A ইকুৱেল টু চিমিলাৰলি log M বেছ A প্লাছ log N বেছ A প্লাছ log P বেছ অ'কে এতিয়া আহিল নেক্সট প্ৰপাৰ্টি আমাৰ ছেম হয় ইয়াৰ লগতে আমি ইয়াতে আমি প্ৰপাৰ্টি নম্বৰ 3 কৰিছিলোঁ M আৰু N মাল্টিপ্লাই কৰিছিলোঁ এনেকৈ তো আমি এইবাৰ কি কৰিম M আৰু N ডিভাইড কৰিলে হ'ল M ডিভাইড N M আৰু N ডিভাইড কৰিলে আমি x টু দি পাৱাৰ a মাইনাছ a টু দি পাৱাৰ x মাইনাছ y পাম যে কৰি চাব পৰা এইখিনি a টু দি পাৱাৰ x মাইনাছ y তো ঠিক তেনেকৈ আমাক যদি আমি জাষ্ট আকৌ এবাৰ লিখিলোঁ m/n তো এইখিনি আমাৰ সূচকত আছে য'ত x মাইনাছ ৱাইটো এটা সূচক আমাক যদি x মাইনাছ ৱাইটো লাগে আমি লগ ইণ্ট্ৰডিউচ কৰিম লগ এইটো আমাৰ তলত যাব বেছত যাব m/n ইয়াতে এক্সৰ ভেলু বহালে ৱাইৰ ভেলু বহালে আমি এইটো প্ৰুফটো পাই যাম অ'কে চ' নাও কামিং টু দ্য ফিফ্থ ওৱান ইয়াত কি কোৱা হৈছে যে যদি আমাৰ আৰ্গুমেণ্টটোৱে আমাৰ পাৱাৰত থাকে আগতে আমাৰ কেনেকুৱা আছিল লগ M আছিল বেছ A আছিল তো ইয়াৰ মানে এমৰ ওপৰত পাৱাৰ 1 আছিল একো নাছিল মানে তো এতিয়া যদি আমাৰ লগ আমাৰ বেছটো A থাকে আৰু এমৰ ওপৰত পাৱাৰ থাকে N তেতিয়া কি হয় এই এনটো আগত গুচি যায় এইটোক এনেকৈ লিখিব পাৰোঁ N ইনটু লগ M বেছ A অ'কে তো ইয়াৰ প্ৰুফটো চাই লওঁ ইয়াৰ প্ৰুফটো হ'ল এনেকুৱা আমি যদি ধৰি লওঁ যে লগ M টু দি পাৱাৰ N বেছ A ইকুৱেল টু P ইয়াৰ পৰা আমি কি পাম এইখিনিক আমি লিখিম আৰ্গুমেণ্টটোক লিখিম M টু দি পাৱাৰ N ইকুৱেল টু এইটো লগত আছিল লগটো আমি গুচাবৰ কাৰণে ইয়াকে আমি সূচকত লিখিম A টু দি পাৱাৰ P অ'কে এতিয়া যদি আমি এটা কাম কৰোঁ both ছাইডত 1/n পাৱাৰ কৰি দিওঁ ইয়াতে n কেঞ্চেল ইকুৱেল টু আমি পাম m ইকুৱেল টু A টু দি পাৱাৰ P/n অ'কে এইটোকে মই এনেকৈ লিখিলোঁ A টু দি পাৱাৰ P/n ইকুৱেল টু m অ'কে তো ছেম কথা আহিল ইয়াতে A টু দি পাৱাৰ x ইকুৱেল টু এমৰ ধৰণে হ'ল তো x ইকুৱেল টু হ'ব মানে এই পাৱাৰটো হ'ব ইকুৱেল টু হ'ব আমি লগ ইণ্ট্ৰডিউচ কৰিম P/n ইকুৱেল টু হ'ব লগ অফ এইটো বেছ হৈ যাব বেছ A আৰু m অ'কে এইটোকে আমি কেনেকৈ লিখিম এই এনটো আমি যদি ইয়াৰ ক্ৰছ মাল্টিপ্লাই কৰোঁ তো P ইকুৱেল টু n ইনটু লগ m বেছ A তো আকৌ P ইকুৱেল টু আমি কি ধৰি লৈছিলোঁ P ইকুৱেল টু ধৰি লৈছিলোঁ এইটো তো লগ m টু দি পাৱাৰ n বেছ A হেন্স প্ৰুফড অ'কে চ' ইয়াৰ আৰু কিছুমান প্ৰপাৰ্টি আছে আৰু 5টামান প্ৰপাৰ্টি আছে যিটো আমি নেক্সট ক্লাছত ডিছকাছ কৰিম